হিন্দু ধৰ্মত উল্লেখ থকা অনুসৰি ভগৱান ব্ৰহ্মাই বিশ্ব ব্ৰহ্মাণ্ড সৃষ্টি কৰিছিল আৰু ইয়াক গঢ় দিছিল বিশ্বকৰ্মাই জগতৰ খনিকৰ বিশ্বকৰ্মাৰ জন্মৰ দিনটোত প্ৰতি বছৰে হিন্দু ধৰ্মৰ লোকসকলে বিশ্বকৰ্মা পূজা হিচাপে যুগ যুগ ধৰি পালন কৰি আহিছে দুহেজাৰ তেইছ চনৰ বিশ্বকৰ্মা পূজা কিমান তাৰিখে পূজাৰ শুভ সময় কেতিয়া পূজাৰ দিনটোত কি কি কথা বা নীতি নিয়ম মানি চলিব লাগে ইত্যাদিৰ বিষয়ে বিতংভাৱে জনাবলৈ ওলোৱাৰ আগতে এটি অনুৰোধ যদি প্রথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব প্ৰিয় বন্ধুসকল বিশ্বকৰ্মা পূজাৰ এই বিশেষ দিনটোত কিছুমান কথা মানি চলিলেই ভগৱান বিশ্বকৰ্মা বা অন্য ধাতুৰ বস্তু বা আহিলা আদি ইফাল সিফাল নকৰিব বা দলিয়াই লগতে এনেবোৰ আহিলা নিজৰ লগতে আনকো ব্যৱহাৰ কৰিবলৈ নিদিব এই দিনটোত নিত্য ব্যৱহাৰ্য আহিলা বা ব্যৱসায়িক প্ৰতিষ্ঠান আদি অতি পৰিষ্কাৰ কৰি ৰাখিব ব্যৱসায়িক প্ৰতিষ্ঠানত বিশ্বকৰ্মাৰ প্ৰতিমূৰ্তি ৰাখি পূজা অৰ্চনা কৰিব প্ৰতিষ্ঠানৰ মেচিন নচলাব এই দিনটোত ধাতু বা ল আহিলাসমূহ ভগৱান বিশ্বকৰ্মাৰ প্ৰতিমূৰ্তিৰ সন্মুখত স সন্মানেৰে ৰাখিব বাহনৰ গৰাকীয়ে চাফ চিকুণ কৰি বাহনলৈ পূজা সেৱা আদি আগবঢ়াব পূজাৰ দিনটোত পৰাপক্ষত মাছ মাংস নাখাব লগতে ৰাগিয়াল দ্ৰব্য সেৱন নকৰিব প্ৰিয় বন্ধুসকল এইবাৰ আহক বিশ্বকৰ্মা পূজাৰ সময়ৰ বিষয়ে জগতৰ প্ৰথম ইঞ্জিনিয়াৰ বিশ্বকৰ্মাৰ পূজা প্ৰতি বছৰে কন্যা সংক্ৰান্তিৰ দিনা পালন কৰা হয় বিশ্বকৰ্মাৰ জন্মৰ এই দিনটোক বিশ্বকৰ্মা জয়ন্তী হিচাপেও জনা যায় চলিত বৰ্ষৰ বিশ্বকৰ্মা পূজা পালন কৰা হ'ব অহা সোতৰ ছেপ্তেম্বৰ দেওবাৰে পূজাৰ শুভ সময় আৰম্ভ হ'ব সেইদিনা পুৱা সাত বাজি পঞ্চাছ মিনিটৰ পৰা বাৰ বাজি ছাব্বিছ মিনিটলৈ তাৰোপৰি সেইদিনা দিনৰ এক বাজি আঠাৱন্ন মিনিটৰ পৰা তিনি বাজি ত্ৰিছ মিনিটলৈও বিশ্বৰ খনিকৰ বিশ্বকৰ্মাক পূজা কৰিব পাৰিব